প্ৰদেশ কংগ্ৰেছৰ কাজিয়া গৈ পালেগৈ গুৱাহাটী উচ্চ ন্যায়ালয়লৈ। কংগ্ৰেছৰ সাধাৰণ সম্পাদক দুলু আহমেদে ফেচবুক যোগে কেইটামান পোষ্ট লিখিছিল, যিকেইটা পোষ্টৰ জৰিয়তে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাক তেওঁ আক্ৰমণ কৰিছিল। ইয়াৰ পিছতেই দুলু আহমেদক প্ৰদেশ কংগ্ৰেছৰ পৰা নিলম্বিত কৰা হৈছিল। কিন্তু সেইজন দুলু আহমেদে প্ৰদেশ কংগ্ৰেছৰ সিদ্ধান্তৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপে। দুলু আহমেদক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সকাহ, প্ৰদেশ কংগ্ৰেছৰ নিলম্বিতকৰণ সদ্যহতে স্থগিত, দল বিৰোধী কাৰ্যকলাপৰ অভিযোগত দুলু আহমেদক কংগ্ৰেছে নিলম্বিত কৰিছিল। সংবিধানখন সম্পূৰ্ণ উলংঘন কৰা হৈছে। আপোনালোকে চাব, আমাৰ মই ইতিমধ্যে কৈছিলোঁ সংবাদ মাধ্যমত যে মোৰ যিটো নিলম্বন সেইটো আমাৰ যিখন আই এন চিৰ যিখন সংবিধান, সেই সংবিধানখনত আপুনি চাব 19(3)(a)(7)(3)(b) এইবিলাক ছেকশ্যন সম্পূৰ্ণৰূপে ভায়লেশ্যন কৰিছে। এই কথা ইতিমধ্যে মই সংবাদ মাধ্যমত কৈ আহিছোঁ। কিন্তু আটাইতকৈ মোৰ বেয়া লাগিছে, ৰিপুণ বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি, তেখেত এজন অধিবক্তাও আছিল, তেখেত এজন ACS অফিচাৰ আছিল। কাৰণ আমিও আগে পিছে তেখেতৰ লগত যেতিয়া সংগঠন কৰিছোঁ, আমি গম পাওঁ যে তেখেতে মানে ৰুল ভায়লেশ্যন কৰি কেতিয়াও কাম নকৰে। এজন ইমান দক্ষ সাংসদ, এজন দক্ষ সভাপতি, তেখেতে ৰুলৰ বাহিৰত যায়। আমাৰ ইণ্ডিয়ান যিখন কনষ্টিটিউশ্যন সেইখন ভৰিৰে মোহাৰি এই ধৰণৰ মোক তিনিদিনৰ ভিতৰত নিলম্বন কৰাটো, এইটো সম্পূৰ্ণ অসাংবিধানিক হোৱাৰ কাৰণে আজি মহামান্য আদালতে সেইখন ষ্টে দিলে। দুলু আহমেদৰ দাবী, প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনৰ তৎপৰতাত দুলু আহমেদক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰাৰ প্ৰক্ৰিয়া চলাইছিল কংগ্ৰেছে। আটাইতকৈ হাঁহি উঠা চাব, ৰিপুণ বৰা ডাঙৰীয়াই যিখন মোক নিলম্বন পত্ৰ দিছে তাতে কপিটো লিখা আছে ৰকিবুল হুছেইন অধ্যক্ষ ডিচিপ্লিন কমিটি ফৰ ফাৰ্ডাৰ প্ৰচিডিং কৰিব দিছে, মোক বহিষ্কাৰ কৰাৰ এটা পৰিকল্পনা কৰিছে। মোৰ যিজনৰ বিৰুদ্ধে অভিযোগ আছে আকৌ সেইজনকে মোৰ এই মেটাৰটো যাতে বহিষ্কাৰ কৰিব পাৰে তেখেতক প্ৰচিডিং কৰিব দিছে। আৰু ৰকিবুল হুছেইনৰ নিচিনা এজন অপৰিপক্ক সংবিধান নজনা মানুহক যদি মোৰ বিৰুদ্ধে যদি বহিষ্কাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব দিয়ে, সেইটো সিদ্ধান্ত আৰু কি হ'ব আপোনালোকে জানেই। গতিকে মই আজি কাকো সমালোচনা নকৰোঁ, কাৰণ যিহেতু মেটাৰটো এতিয়া ছাবজুডিচ হৈ গ'ল, পৰৱৰ্তী পৰ্যায়ত আদালতৰ কি নিৰ্দেশ হয় আপোনালোকক মই নিশ্চয় অৱগত কৰিম। দুলু আহমেদ পুনৰ সৰব ৰকিবুল হুছেইনৰ বিৰুদ্ধে। ৰকিবুলৰ দৰে ব্যক্তিয়ে কংগ্ৰেছ চেক কৰিব ওলাইছে। মই আপোনালোকক আগেয়ে কৈছোঁ যে দলৰ ভিতৰচৰাত কি চলি আছে, মোৰ নিলম্বন বা মোৰ বহিষ্কৰণক লৈ মই চিন্তা কৰা নাই। এইবোৰ কাৰ মহিমতালি, কাৰ নিৰ্দেশত এইবোৰ কৰিছে মই ফাদিল কৰিম বুলি আপোনালোকক কৈ আহিছোঁ। এই কথা আজি জল জল পটপটকৈ ওলাই পৰিছে আৰু মই কৰ্মীসকলক এতিয়াও আহ্বান কৰিছোঁ, এই ধৰণৰ বহুত অসাংবিধানিক কাম দলৰ ভিতৰ মজিয়াত এচামে নিজৰ স্বাৰ্থত কৰি আছে, নিজৰ সমতা বঢ়াবলৈ, নিজৰ আৰু মানে কি বুলি ক'ম, ভাষা নাই আৰু। সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ এইবিলাক ৰাইজে গম পোৱাটো দৰকাৰ। এটা কথা স্পষ্ট হৈ গ'ল যে দলৰ ভিতৰ চৰাত ৰকিবুল হুছেইনৰ নিচিনা যেতিয়ালৈ মানুহ থাকিব তেতিয়ালৈ কংগ্ৰেছ দল সুৰক্ষিত নহয়। আৰু মই এতিয়াও কৈছোঁ কংগ্ৰেছ দলত থাকিম, যুঁজি যাম। দলে মোক, মই আগেও কৈছোঁ, প্ৰাৰ্থিত্ব দিয়া, বিধায়ক হোৱা, নিৰ্বাচন খেলাটো ডাঙৰ কথা নহয়। কিন্তু এই দল ধ্বংসকাৰীসকলক মই কেতিয়া ৰেহাই নিদিওঁ। আৰু মই ৰিপুণ বৰা ডাঙৰীয়াক আপোনালোকৰ জৰিয়তে মই এটা মেছেজ দিব খুজিছোঁ, কাৰণ একেটা আমি কমিটিত তেখেত সভাপতি হৈ আছিলে, মই সাধাৰণ সম্পাদক বা মই নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সদস্য হৈ আছিলোঁ। তেখেতে যে এই ধৰণৰ ভুল কৰিব মই কেতিয়াও ভবা নাছিলোঁ। অসমৰ ৰাজনীতিত হয়তো প্ৰথমবাৰৰ বাবে দলীয় বিষয়বস্তু এটা গৈ পালে উচ্চ ন্যায়ালয়লৈ। ব্যুৰো ৰিপৰ্ট, DY365।